आकाशवाणी गुवाहाटी निवेदन करा हुआ आमार देवबड़िया नाट्यानुष्ठान श्रोता हब नमस्कार नमस्कार तृतीय खंड घिनाई खातुलार इतिवृत्त लया कुशील बगन प्रस्तुत तरुण शैकिया रचित एहिलानी नाटके घिनाईक किमते नीलु चक्रवर्ती प्रस्तुत करियासे ताक एक हब कर्ण दिया शुन हृदय दिया अनुभव कर মিছা মিছি মোর টকা গাল পানিত পেলালে খালে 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 উঠি রধন জন জীবন যৌবন আও এইখন ডাক্তরের প্রেসক্রিপশনে ভীষ্ম পর্ব ভাওনার ভীষ্মর বচন কাম নাই আৰু ভিজিটৰ টকা সোপা পতাটোত দেখাৰ লগে লগে কলম একেবাৰে ৰেল গাড়ী চলা দি চলিবলৈ ধৰে এই থাক পাটিৰ তলতে পৰি উঠি ৰধন জন জীৱন যৌবন কৃষ্ণ কৃষ্ণ দেউতা দেউতা কি হ'ল এয়া দৰৱ কোনে খাব আপুনি টেবুলৰ সৈতে দলিয়াই দিম বাপেৰে বাহিৰলৈ দেউতা নাই নাই নুশুনো মই নুশুনো মই একো ক'ব নালাগে মোক ডাক্তৰে যে কৈ গৈছে দেউতা কোন ডাক্তৰহে ডাক্তৰে ক'লেই কি মই বিলাতী দৰৱ খাম গুপ্তহেন ডাক্তৰে মোক বিলাতী দৰৱ খুৱাব নোৱাৰিলে এতিয়া মই দৰৱ খাম কোঠাটোত এক ছেকেণ্ড থাকিব নোৱাৰি একেবাৰে হস্পিটেল হস্পিটেল এতিয়া মই হস্পিটেলত থাকিব লাগিব কিন্তু দৰৱ নেখালে যে দেউতা নেখাওঁ বুলিছো নেখাওঁ এতিয়া যোৱা বিনা বাক্যবয়ে গেলাইক মাতা গেলাইক কোৱা ধপাত আছিলে মানিবলৈ ইছৰাম ধপাত খাবলৈ ডাক্তৰে একেবাৰে বন্ধ কৰিছে তোমালোকৰ ডাক্তৰে বন্ধ নকৰে কিহে আজি ক'ব ধপাত বন্ধ কাইলৈ ক'ব চাহ পানী বন্ধ পৰহিলৈ ক'ব চেনি বন্ধ তাৰপিছত ক'ব নিমখ বন্ধ তাৰপিছত ভাত বন্ধ আৰু শেষত ক'বগৈ পানীও বন্ধ হেৰা এই জীয়াই থকা দিনকেইটাত জিভাত খোৱাত লগা বস্তুকেইপদ তৃপ্তিৰে খাব পৰা কৰিবলৈহে ডাক্তৰৰ দৰকাৰ কিন্তু চব খানা পিনা যদি বন্ধই কৰি দিলে ফাইদাটো হ'ল কি যোৱা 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 গেলাই অই গেলাই মই কুচিয়া দেউতা ক'ত মৰি থাকগৈ হয়নে মইতো কামতে বিজি আছো দেউতা ঐ কওক এই কাৰাকৈ ধপাত আছিল ইমান ভাল এই ডিঙিটো কিবা সুৰসুৰাই আছে অ বোলো বোৱাৰী অ দুলুমণি দেউতা এই তুমি ভালকৈ চাহ পানী এবাতি আনা মই এক চক্কৰ গাঁৱৰ পৰা ঘূৰি আহোঁ হয়নে হেৰি এই হাই প্ৰেছাৰ শৰীৰত লৈ এই পিঠি ফটা ৰ'দত আপুনি ক'ত তহল দিবলৈ ওলাইছে জলকে মোৰ খুচি কি নিজৰ খুচি মতে চলিলে হ'বনে তেনেহ'লে কাৰ খুচি মতে চলিব লাগিব নে তোমাৰ খুচি মতে কৈছে চোৱাচোন নিজৰ খুচি মতে চলিলেই হ'বনে মই কাৰোবাৰ ঘৰত যেন কেলেহুৱা পৰা দিহে পৰি আছোহি ভাললৈ বুলি কথাষাৰ কওঁতে মানুহজনৰ জমকটো চোৱাচোন ইপিনে ডাক্তৰে কথা ক'বলৈকে হাক দিছে অথচ মানুহজনৰ মুখত আকৌ আখৈ ফুটিবলৈহে আৰম্ভ কৰিছে যেতিয়া বিচনাত পৰি থাকিবলগীয়া অৱস্থা হ'ব তেতিয়া একা সেইটো মোৰ বিবেচনাৰ বিষয় হেৰা এৰা এই মোক এটা প্ৰশ্ন উত্তৰ দিয়াচোন বহা এই বহিলৈ উত্তৰ দিয়া বহিছোঁ কওক কি কয় এই যে
এই যে দৰবৰ গোন্ধত এই কোঠাটোত মাখি এটাও সোমাব নোৱাৰা অৱস্থা হৈছে। এই হস্পিটেলখনত মোক ৰখাৰ উদ্দেশ্য কি কোৱাচোন? হেৰি, আপুনি বেমাৰী মানুহ, সেইকাৰণেহে আপোনাৰ কোন বেমাৰী, কাৰ বেমাৰ হৈছে? কিয় আপোনাৰ? তোমালোকে কি জোৰ জবৰদস্তি কৰি মোক বেমাৰী বনাবা হে? নে পাকঘৰৰ মিটিঙত প্ৰস্তাৱ পাছ কৰি মোক সোনকালে বিদায় দিয়াৰ অভিসন্ধি? কি কথাবোৰ যে কয় আপুনি! আমি আপোনাক বেমাৰী বনোৱা নাই নহয়। বেমাৰী বনোৱা নাই নহয়? অঁ, বেমাৰ আপুনি নিজে মাতি লৈছে। এই এনে এনে চালে বেৰে কোবাই নুফুৰিবচোন। হেৰি, আপুনি উঠিলে যে কলৈ যায়? তেনেহলে শুনা, মোৰ একো বেমাৰ হোৱা নাই। কিন্তু ডাক্তৰে কৈছে হৈছে। ক'ৰ ডাক্তৰ হে সেইটো? ক'ৰ ডাক্তৰ? তাৰ ভাগ্য ভাল আছিল, সেইদিনা চাওঁতে মই অজ্ঞান অৱস্থাত আছিলোঁ। হেৰা, ডাক্তৰে ফটকৰে বেমাৰ বুলি কৈ দিলে হ'লনে? মোৰ শৰীৰৰ কথা মোতকৈ ডাক্তৰে বেছি জানিব নেকি হে? ডাক্তৰে কৈছে, ওলাল এটা সৰবজান। যদি বেমাৰ হোৱাই নাই তেনেহ'লে অজ্ঞান হৈছিল কিয় সেইদিনা? কাৰণ আছে, কাৰণ আছে, তাৰ কাৰণ আছে। অজ্ঞান অকল বেমাৰ হ'লেই নহয়। দে লওক। হেৰা, তুমি উঠিলাই যে! আওমতৰীয়া মানুহৰ ওচৰত থাকি মই মোৰ মূৰটো গৰম নকৰোঁ। কথা নুশুনা মানুহ যেনেকৈ য'তে যি কৰে কৰি থাকক, পিছত খালি বিচনাৰ পৰা উঠিব নোৱাৰা হৈ আমাক জ্বলাই নাথাকিব। তুমি মোক হাও দিলা নে? হাও দিয়া নাই, হাও কিয় দিম? ডাক্তৰে শৰীৰ চাই বিধান দিছে, ডাক্তৰৰ বিধান মানি নচলিলে আমি ৰবা ৰবা ৰবা, এই ডাক্তৰৰ কথা কোলাটো, সেই যে হেম্ব ডাক্তৰ, সি মৰিল কেনেকৈ? কিবা গেষ্ট্ৰিক কালচাৰ বাষ্ট কৰি নেকি? তেনেহ'লে তেনেহ'লে ডাক্তৰো মৰেতো অকালতে। এতিয়া উত্তৰ দিব নোৱাৰি ফাই ফুই দিলা। তাইনো গা কোনদিনা ভালে থাকে, বোৱাৰী মানুহ। আৰে আৰে, কি হ'ল দেউতা? চাহ কোনে কৰিছিল? ময়ে কৰিছোঁ। চেনি দিবলৈ পাহৰিলা? নহয়, মানে অলপ কমকৈ দিছোঁ। কিয়? ডাক্তৰে নাখাওঁ, নাখাওঁ চাহ, নাখাওঁ। চব শত্ৰু, চব শত্ৰু। অভিমন্যু সপ্তৰথীয়ে বেৰি ধৰা দি মোকো শত্ৰুৱে বেৰি ধৰিছে। মোৰ মৃত্যু অনিবাৰ্য। ঐ গেলাই, গেলাই! হাতোলা আছা নে? হে, কোন? হেৰা হাতোলা, অ উমাকান্ত। ইতি অৱসৰে গম পালো তোমাৰ বোলে বেমাৰ গহীন বিধৰে। কি ক'লা? সেয়েহে মানে কামৰ মাজতে ধৌতে খৰ মাৰি বোলো ইতি অৱসৰে খবৰ এটাকে লৈ আহোঁ। পিছে ইতি অৱসৰে উমাকান্ত হাতোলা, মোৰ বেমাৰৰ খবৰটো ৰেডিঅ' নাইবা বাতৰি কাকতত প্ৰকাশ হৈছে নেকি? নহয় হে, মোক আকৌ খবৰটো ইতি অৱসৰে ঘৰৰ মানুহজনীয়ে দিলে। তেওঁ আকৌ খবৰটো পালে নামঘৰত। ইতি অৱসৰে থোৱা থোৱা, কথা নাই, বতৰা নাই, সামান্য এটা কথাতে এইকেইদিন মোৰ ঘৰলৈ মানুহৰ সোঁত বব লাগিছে। হয়নে? ফলত চেনি চাহৰ ওপৰঞ্চি এটা খৰচ, আৰু লগতে মোৰ মূৰৰ ঘিউকণো গ'ল। কিন্তু হাতোলা, ইতি অৱসৰে হ'ব হ'ব হ'ব, এই ইতি অৱসৰে তুমি মোৰ কথা মন দি শ্ৰৱণ কৰাচোন। হেৰা, এই দুৰ্ঘটনাৰ দিনা প্ৰখৰ ৰ'দ নাছিল নে? আছিল। সেইদিনা তোমাৰ ৰাতিপুৱাই বেলিটো একদম পগ ধৰি ওলোৱা দেখিয়েই মই তত ধৰিছিলোঁ দেই বা, বোলো আজি সেনৰ এজাত। ইপিনে তোমাৰ বাণেশ্বৰ হে? কোন? এ বাণেশ্বৰ যে! ইতি অৱসৰে বৃত্তান্ত কৈ যোৱাচোন হাতোলা। এ বাণেশ্বৰক তোমাৰ আগৰ সপ্তাহতেই খবৰ দি থোৱা আছিল এই তাৰ ঘৰলৈ যাম বুলি। সেইদিনা তোমাৰ বেলি ওলোৱাৰ লগে লগে আৰু চাৰ্কেলৰ কেৰিয়াৰতে বহল চাই পীড়া এখন বান্ধি তোমাৰ মাৰি দিলোঁ চাৰ্কেল ফনা ফন তাৰ ঘৰলৈ। ছমাইল ৰাস্তা, বুইছা? হে উমাকান্ত, হেৰা, এই কথাৰ মাজত হোৱা কৰিবাচোন হে, কিনো জলকা মাৰি থাকা? ইতি অৱসৰে কৈ যোৱা, শলাগি যাবা। অঁ, কি কৈছিলোঁ? অঁ, মনত পৰিছে, ছমাইল ৰাস্তা, আৰু তোমাৰ এক ঘণ্টাত পাৰ হৈ গৈ বাণেশ্বৰৰ ঘৰত উপস্থিত। অঁ, তাৰ ঘৰৰ পৰা তোমাৰ ভাল জাতৰ নেমুৰ ডাল অনাৰ কথা আছিল। হয়নে?
সিও বড় কথার মানুষ দে উমাকান্ত তোমার চমৎকার সাই সাই তিনটা ডাল শিপ প্যাক করে থই ঘৈণীয়েকক মই গলে চাহ জলপান খুবলে অর্ডার দি গোল কামল হেরা তার ঘৈণীয়েকজনীও বড় লায়কর হে বুঝছা বড় লায়কর বড় খুয়ালে হে মই বোলো এতিয়াই সারকাল কোবাম এই ডিঙিলকে ঠাহি দিলে ভাগর লাগিব নহয় তেও বোলে নাই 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 নহব নহব আপনার দরে দেবতা হেন পূজনীয় মানুষ এজনক সাক্ষাৎ ঘরতে পাই নুখুয়াক পঠিয়াম নে বর লক্ষ্মী হে হেরা বর লক্ষ্মী বোয়ারী হেরা বোয়ারী এনেকুয়াই হব লাগে এই তেহে হবলা তোমার খাই বই আহি আছো এহাতে তোমার ডাল কেইটা কেনেবাক পড়ে বলে আল ফুল কই শুই শুই আহি আছো আর আহি আছো ইতিও বখরে গেলাই দুডাল উঠঙা শিপাত চকীর দরে আরাম কই বহি বিড়ি এটা জ্বলাই দুটান মান মারিছো আর তারপর তারপর তোমার কি যে হল প্রথমতে গাটো জিনজিনালে তারপর মূরটো আচন্দ্রাই করলে তারপর তোমার গোটেই বাকরি খন আর মোর চারিওপিনে কুমারর চাকর দরে চক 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 কই ঘুরিবলে লাগিল তারপর আর তোমার ফিট ফিট ইতিও বখরে কেনে বাকই খবর পাই ইহতে ঘরলৈ আনি এতিয়া হাই প্রেসার বলি ঘরর হসপিটালত নজর বন্দি করে থৈছে এ হল আক কথা হক হক ইতি অবসরে দৰব পাতি খাই আছা নহয় হবলা কি কলা তুমি উমাকান্ত দৰব খাম মই দৰবে এইটো বেমাৰ ভাল কৰিব কি কোৱাহে তুমি উমাকান্ত হেৰা এইডাল দেখিছানে নাই এইডাল দোল কালি তোমাৰ একদম বিহানেই সেই ফেৰেকা গোসাঁই তালৈ মাৰি পঠিয়ালো নহয় গোসাঁয়ে চাই চিতি বোলে হাতোলা বাচিলা খুব বাচিলা এই যি জনাই লম্ভিছিল নহয় বৰকৈ ভৰ নিদিলে এই তুমি সাধু সন্ত ধাৰ্মিক মানুহ বুলি জানিহে তথাপি এই দোলডাল পিন্ধাৰ উপৰিও এই শনিবাৰে এৱা গাখীৰ আধা খেৰ গছজোপাৰ গুৰিত ঢালি তামোল পাণ এটাই পইচা দহোটাই দি ক্ষমা খুজি আহিবা এই তালৈকে ওলাইছিলোঁ আচলতে পইচা উমাকান্ত এই সেইদিনাকৈ তোমাৰ বাৰটো আছিল মঙলবাৰ কিন্তু হাতোলা ইতি অবসরে মই কও শুনা কোয়া ডাক্তরে যে বিধান দিছে সেই মতেই চলা ফেরেকা গোঁসাই তোমাক দোলেরে বান্ধি রাখিব নোৱাৰিব হাতোলা রবাচুন রবা উমাকান্ত কথা খার তুমি স্বইচ্ছায় স্বজ্ঞানে সুস্থ শরীরে কইছানে তুমি দেখা নাই উমাকান্ত সেইজনের মাহাত্ম তুমি দেখা নাই নহলে ইতি অবসরে তুমি হাতোলা সেইবোৰ বিশ্বাস কৰি তোমার জীবন উমাকান্ত উঠা উঠা ইতি অবসরে চাইছা মোর মুখলৈ চাব নালাগে উঠা তুমি হাতোলা কথা নাই তুমি এতিয়া যাবলগিয়া কথাটো তুমি মানে তোমার হিতৰ কাৰণে মোৰ হিত চিন্তা তুমি কৰিব নালাগে দেতা অৰে চকু পানী মুচি মুচি গৈ থাকা হাতোলা ইতি অবসরে তুমিয়ে কৈছানে গৈ থাকা অই গেলাই দেউতা ধপাত দে শুনিছনে নাই বোলে দৰা কত আছে দৰা একে ঠাইতে ঠিক দিবলৈ পাইছে কত দিনৰ দিনটো ইটো সিটো কৰি তাকুৰি ঘৰতে ঘূৰি ফুৰিছে এইমাত্ৰ এইখিনি ডেৰিং ঠাইন থকা দেখিছিলো আৰু কাইলৈ বিয়া আজি দৰা ৰেষ্টত নাথাকি এইদৰে কাম কৰি ঘূৰি ফুৰিলে হ'বনে কাটি মই আকৌ সেই কলপাত কেইখিলামান কাটি আনিলোগৈ বুজিছ ৰাইজ আহিবলৈ হ'ল নহয় পুথি পঢ়িবলৈ অ মানুহ মানুহ অ চাহ দেৱ কাইটিক এফালে
পিছে হেৰি নহয় গণেশ, কাইলৈ বিয়া লগ্ন কেইবজাত আৰু যাত্ৰা কেইটাত? লগ্নটো হে 12 বজাতে, বুজিছ? আটিমাইল ৰাস্তা, ইয়াৰ পৰা 8মান বজাতে যাব লাগিব চাগৈ। লাগিব চাগৈ নহয় অ, লাগিবই আকৌ, আৰু 8 বজাত নহয় 7 বজাতে, বুজিছ? আজিকালি আকৌ সেই য'তে ত'তে তোৰ 2-3টা ল'ৰা গোট খাই তোৰ বাটত বিয়া ভেটা নিয়ম এটা ওলাইছে নহয়, গম পাৱনে নাপাওঁ? অঁ পাওঁ পাওঁ। সেইদিনা সেই সৰবাৰ বিয়াত কি হ'ল জাননে নাই? কি হ'ল? কইনা ঘৰ পাওঁতে ৰাতি পুৱালে, বুজিছ? আজিকালি বুজিছ, কাকো তই একো ক'বও নোৱাৰ নহয়, খেনু খেনুৱে তোৰ ফটিকা খাই ৰাস্তা যি অভদ্ৰামী কৰিব। হেৰৌ সুধিছে চাচোন, বোলে আপোনালোকনো এই নিশাখন যাই ক'লৈ? হেৰৌ কলৈ শব্দটো কিয় লগাব লাগে? এই সৰবাক বোলে 20 ঠাইত আগছি খুব বেয়া বেয়া প্ৰশ্ন কৰিলে। হেৰৌ আজিকালি ডেকা ল'ৰাহঁতে লেতেৰা কথা কৈয়ে আনন্দ পায়, বুজিছ? গতিকে 7 বজাতে ওলাবি। এই কাইটি, মোৰ কিন্তু বৰ ভয়হে লাগি আছে। এ ভয় কৰিব নালাগে, বুজিছ? মই থাকিমেই নহয় লগত। হ'ব দে হ'ব দে, তোৰ গাড়ীতে মোলৈ ছিট এটা ৰাখিবি আকৌ। ফন ফনাই তোৰ কেৰেচিয়া কেৰেচিকৈ গাড়ী নি 2 ঘণ্টাত কইনা ঘৰত হাজিৰ হ'ম নহয়। হেৰি নহয় গণেশ, ঐ হা কি হ'ল? হেৰি নহয় বস্তু বোল, ভিতৰত কি হৈছে চাম বস্তু। হা অঁ যাচোন যা, বুজিছ? অলপ লাগি থাকি দে, বুজিছ? নহ'লে মই বৰ দিন ইফালে বাপনক কলো তই আবেলিতে ফ্ৰেমটো বনাই থবি, নাই এতিয়ালৈকে তাৰ পাত্তাই নাই, সেইটো ইয়াতে আছে। যাচোন যা, মাত তাক মাত। মই মাতিলে আহিব জানো? হেৰৌ মাজনী আহিছে নহয়, মজি আছে, পাব মজা পাব। ঘিনাই খাতুলাৰ জীয়েকৰ লগত প্ৰেম কৰে, হাতুলাই গম পালে তার মুখেদি ফেন বাহির করে দিব। ওই সেইজনী কোন? সিনেমাই নে চিনিবই নোৱাৰি দেখোন তোক। তোকো আকৌ মই সিনেমার সেই হেৰি বুলিয়ে ভাবি আছিল। ওই চিনি, সঁচাই দেখি নেকি বাৰু মুখে সিনেমার সেই হেৰিয়াৰ নিচিনা? দেখিছো আকৌ বিদ্যা বিদ্যা। এটা কাম কৰচোন চিনি, ক এই বেজি সুতালে এই কাপোৰখন চিলাচোন, গাঁঠি মাৰি গলেই হ'ব, কাম কৰাও হ'ল। মই ইয়াত থাকিলে, অকলে তোৰ লগত থাকিলে মানুহে কি ক'ব পাৰে? এনেই সকলোৱে জোকাই থাকে। হে তেৰিকা ৰনা, মই আৰু দুজনীমান মাটি কামত লগাই থওঁ। ঐ তোৰ ওচৰত নাথাকিলে কি কাম ডাল হ'ব? এটা প্ৰেৰণা লাগে দেচোন, আৰ্টিষ্ট মানুহৰ প্ৰেৰণাৰ বৰ দৰকাৰ, বুজিছ চিনেমাই? বাৰু কাৰোবাক মাতত যদি বেগ দি মাত, মই অকলে সৰপৰ নাথাকো পায়। ৰচোন ৰ, ঐ থানু থানু, ঐ থানু এই ফালা এই ফালা। তই কিন্তু চিনেমা সঁচাকৈয়ে ধুনীয়াজনী হৈছ, শকতো হলি। যা পিতাই বৌহঁতে আকৌ মই খীণাইছো বুলিহে কৈছে। সিহঁতৰ ঘোলা চকুৰে গাভৰু ছোৱালীৰ দেহা কি মনিব? কিয়লৈ দিব? এই বাপন তাতে আছে নহয়, যাচোন তাক মাতি দে, আৰু শুন দুজনী ছোৱালীও মাতি দিবি, নহ'লে কিন্তু আজি গেট নহ'ব। মই ফ্ৰেম বনোৱাৰ পৰা কাপোৰ চিলাই কৰি গজাল মাৰি ৱেলকাম লিখালৈকে চব কৰিব নোৱাৰো নহয়। হেৰৌ চিনেমাই আছে দেখোন, লাগি থাক, মই বাৰু সিহঁতক মাতি আহোঁ। ৰভা দিলি এইখন, ঘৰৰ চাল থাকিল তলত, ৰভাৰ টিং থাকিল ওপৰত, এতিয়া চাৰিওফালে দি থাক নেওৰা। নেওৰাৰ কাৰণে দীঘল কল্পটো আনি থলো, তাকো নি কোনোবাই খুৰখিলেগে। মই ৰাইজক ভৰসা ধৰাই দিনাই ক'লো, বোলো বাৰিষা সময়ত বিয়া, শুকুৰবাৰে যাতে ঘৰে প্ৰতি একোজনকৈ ওলাই আহিব লাগে, নাই মাত্ৰ দিনেশ আৰু মই আহি এবেলা বহি বহি গুচি গ'লো। এইটো হাজিৰা মানুহে কি পেণ্ডেল বনাব কচোন, এইবাৰৰ পৰা মই ভৰসাও নলওঁ, বিয়ালৈ নাহোঁ। এই মোক আকৌ দেউতাই পঠিয়ালে নহয়, পিছে দৰাৰ খুৰীয়েকে চাহ বা দিদি বোলে গেলাই অ, মই বোলো মাহী কি হ'ল? তে বোলে মোক এটা কাম কৰি দে উপায়। মই বোলো ক, বোলে হেৰি এই হৈ যাক, খালি খাইছে আৰু আড্ডা মাৰিছে। কাইলৈ দেখিবি ইবাই এখন শাড়ী পিন্ধি আহিব, সিবাই এখন শাড়ী পিন্ধি আহিব, আৰু শাড়ীটো একোজনীৰ এখনহে, ইজনীয়ে সিজনীৰ পিন্ধি পিন্ধি বাহাৰ দেখুৱাব, যেন সিহঁতক কলাত তুলি লৈ যাবলৈ কোনোবাই ইয়াত ৰৈহে থাকিব। বাপন আহিব এতিয়া, বুজিছ? মাজনীয়ে তাৰ চিগা বুটাম বিচাৰি নাপায় চেফটি পিন মাৰি দিছে।
সিনেমার শুটিং চলি আছে জাহিজনী কাম করা দেখা নাই নাকি অ দীপ ককাই দিও কি হল চকীর উপর মুড়া দি উঠিছে চাবি আকো টেবুল এখন তো অনাই লব পার নপরে দে দেউতাটোক লৈ এটা মহা সমস্যা হৈছে তই পলা বুইছ ফটককৈ কাটি দে পালে যা গেটত লাগিছো আপুনি বহক গৈ বৰদেউতা ঐ এইটো কোন এই বৰদেউতাক লৈ যাচোন বহুৱা গৈ যাওক বৰদেউতা ভিতৰত আপুনি অলপ নেচালে একো কামেই নহ'ব হ'ব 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 এই মোৰ কাৰণে তই ইমান ব্যস্ত হ'ব নালাগে আই এইটো কি শব্দ এইটো এইটো মানে ৱেলকাম বৰদেউতা এপিনা নাম নাম এই গজাল দুটা থুকি লওঁ বৰদেউতা নামিয়া তহঁতি ক'লে গৈছ হয়নে ৰৈ থাক ৰৈ থাক বৰদেউতা কি শব্দ ৱেলকাম যদি নকল কৰা নাই তই সহজে সৰকিব নোৱাৰিবি ৱেল মানে কি ৱেল মানে কি মানে এটা এল বেছি হ'ল মই গুটগুৰটোক তেতিয়াই ক'লো বৰদেউতা বোলো এটা এল কিয় বেছিকৈ দিলি নাই সি আৰু শুনে কত বোলে এটা এলৰ কথাটো অলপ পাতল হয় দুটা এল দিলে কথাটো বেছি গহীন হয় গুটগুৰু গাধা চেলেপু চুলুং মই বৰদেউতা ঐ তহঁতে ইয়াত গেট বনাইছনে কি কৰি আছ হে মই জনা নাই বুলি ভাবিছ হবলা হে ঐ ইয়াত ইহঁতৰ কি কাম আছে গেটৰ কামত ছোৱালীৰ কি দৰকাৰ আমি আমি গেটৰ কাপোৰ সি দিছো কাপোৰ সি দিছো কিয় তহঁতৰ মুখবোৰ সি নললি কিয় অকণো আৰ বেৰ নোহোৱা হ'ল দেশখনৰ চব টকা বা ঝলিহঁত গুচ গুচ ভিতৰলৈ যা ভিতৰলৈ যা ছোৱালীৰ কাম ভিতৰত ঐ শুন মই ভিতৰৰ পৰা আহি গেট শেষ হোৱা পাবহি লাগিব নহ'লে চাবি কিন্তু এই বতাত দেখোন চিগাৰেট কোনে দিলে চিগাৰেট অ' ফুলবাবু বাবনীহঁতক চিগাৰেট লাগে চিগাৰেট খায় দে দে ঐ পকি গলি চালা চকুচৰ অহা বুঢ়া হলি নহ'লে একে বক্সিঙত যিকেইটা দাঁত আছে নহয় উফালি পেলাই মই নকৰোঁ গেট কোনে বনাই বনাব হাতুলাৰ বাপেকৰ বিয়া নহয় ইয়াত অপমান কৰিবলৈ বল গৃহস্থক কৈ দিওঁ বানান ধৰে মাষ্টৰ ওলাইছে হেৰা হেৰা সৰুপিত এইবোৰ কি কাণ্ড হে এইবোৰ কি কাণ্ড অ' হাতুলা কাকনো কি ক'বা হাতুলা এই ৰভা দিয়া কাম হ'ল ডেকাহঁতৰ পিছে প্ৰায়ভাগে ডেকাই আজিকালি আকৌ তোমাৰ চাকৰি কৰে নহয় সময়ত উপস্থিত হ'ব নোৱাৰে সিহঁত আৰু যি মখা ডেকাই গাঁৱত পদূলি শুঙি ফুৰে সেই মখা মই আৰু কি ক'ম তাকতো আৰু ধৰি বান্ধি আনিব নোৱাৰো নহয় হাতুলা আজি তোমাৰ জোৰণলৈ যাবৰ বাবে সেই তিনিজনক নিৰ্বাচন কৰি থৈছিলোঁ শেষত গৈ আহিল তোমাৰ এজন এই চৰিত্ৰ কি চূড়ান্ত অধঃপতন হে ৰাপৰূপিত হে কেলে লাগিছে এইবোৰ মানুহ হে অ' খাবলৈ হে খাবলৈ যে চুৰিয়াৰ গাঁঠি ঢিলাই ঢিলাই চব দৌৰি আহিব পাৰে কামলৈ আহিব নোৱাৰে কিয় হে হেল্ল' গণেশ এই পুথিখন সোনকালে পঢ়িবলৈ কওক তোৰ পানী তোলা নোহোৱা হোৱাই নাই নহয় হেৰা দেখোন বৰপিতাই এবাৰ খবৰো দিয়ালো এতিয়া এই 8 বাজিল ইনো কৰি আছে ভিতৰত ইয়াত এমখা ছোৱালী আছিল নহয় আছে সিহঁতকে গৈ হাই পানী তুলি আহিবলৈ ক এই গাঁৱৰ বুঢ়ী একোজনীও আজিকালি আকৌ ৰচকী পখিলা হ'ল নহয় সিহঁতৰ লগত গাভৰু ছোৱালীয়েও ফেৰ মাৰিব নোৱাৰে এইকেইটা কোন কি কৰিছ সোমাই ইয়াত কি কৰিছ আমি আঁতৰৰ পৰা আহিছোঁ আঁতৰ মানে চহৰৰ কাপোৰ কানি চেহেৰা চাইতো গাঁৱৰ বুলি মনে নধৰে
ইয়াত কি কৰি আছা যদি দৰা ঘৰ তোমালোকৰ নিজৰ আৰু যদি তোমালোক আতৰৰ পৰাই বিয়া ঘৰলৈ আহিছা তেন্তে কাম কৰিব লাগে এই বৰ ঘৰৰ ভিতৰত বিছনাত পেট পেলাই লৈ এইবোৰ কিহৰ চুলুঙালি হে এইবোৰ কিহৰ চুলুঙালি নাই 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 বৰ বেয়া কথা এইবোৰ বৰ বেয়া কথা বৰ বেয়া কথা মানে কথাটো মোৰ ববিয়াকে অলপমান ভাবকচোন বাইদেউ কি অধিকাৰ আছে ৰাইজক গোৱাল গালি পাইবলৈ হয় আমি কি খাবলৈ পোৱা নাই নেকি ঐ আমি কি খাবলৈ পোৱা নাই ঠিক আছে দাদা যাওঁ কি হ'ল মানে আপোনালোকৰ গাঁৱত এনেধৰণৰ অভদ্ৰ লোক আছে বুলি জনা হ'লে কেতিয়াও নাহিলো শুনাচোন শুনি বেয়া পাওঁ হে এইখন গাঁৱত এতিয়া চহৰৰ পৰা অভকতীয়া কাৰিকৰ আনিবলগীয়া হল দেখোন সকলোৱে জুমপাতি জুমপাতি বুবু বাবা কৰিছে তাৰ মানে মই ইয়াৰ পৰা যাব লাগে নহয় মানে খুড়া হেৰি নহয় মানে খুড়া নহয় মানে খুড়া কিয় চিধা চিধি নকওঁ কিয় যে মই ইয়াৰ পৰা যাব লাগে এইদৰে ঘেহাই থাকিলে মই ভাল নাপাওঁ মানে খুড়া কথাটো হ'ল ৰাইজ বৰ গৰম হৈছে হওক গৰম মই গ'লে চেঁচা হ'ব ঠিক আছে ঠিক আছে খুড়া আপুনি কিন্তু কথাটো মই আহিলোঁ ওহে শ্ৰোতা হ'ব ঘৃণায়ী খাতোলাৰ ইতিবৃত্ত তৃতীয় খণ্ড এহিমানে সমাপ্ত হইল ঘৃণায়ী খাতোলাৰ ইতিবৃত্ত তৰুণ শইকীয়া ৰচিত এইলানে নাটকৰ তৃতীয় খণ্ড শুনিলে বিভিন্ন চৰিত্ৰত আছিল উমাকান্ত ইন্দ্ৰবনিয়া দুলুমণি জোনা চৌধুৰী দীপক সঞ্জীৱ হাজৰিকা চিনেমাই চয়নিকা দেৱী পুৰুষ কণ্ঠ ননী মহন্ত মাজনী মেঘালী গোস্বামী গণেশ ভৱেশ শৰ্মা সোণপাহী কুঞ্জ দেৱী গেলাই তৰুণ শৰ্মা সাতোলানী বীণা প্ৰসাদ সাতোলা দিলীপ শৰ্মা প্ৰযোজনা নীলু চক্ৰৱৰ্তীয়ে এইলানি নাটকৰ চতুৰ্থ খণ্ড শুনিবলৈ পাব অহা দেওবাৰে এই একে সময়তে